ঘোষা পজাত আইতার হইতে নিঠরুয়া দুই কণমানির জীবন সংগ্রাম। কলিয়াবৰৰ বাগৰীৰ পিতৃ মাতৃহাৰা নিঠৰুৱা কণমানি নাতিনী দুজনীক লৈ এটি জৰাজীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এইগৰাকী আইতাই। একমাহ ল'ৰাটো মৰা একমাহ হৈছে আৰু বোৱাৰীজনী ঢুকাইছে, তাৰপিছতহে আৰু তাৰ ল'ৰাটো আছিলে, ল'ৰাটোও ঢুকালে। এতিয়া কি কৰিম মই? জৰাজীৰ্ণ ঘৰটোত শুবলৈ নাই বিচনা। বৰষুণ আহিলেই ফুটা টিঙেৰে ঘৰৰ ভিতৰত পৰে বৰষুণৰ পানী। এসাঁজ খালে আনসাঁজ নোখোৱাকৈ পাৰ কৰিছে দুই কণমানি আৰু আইতাই। বিচনাও নাই, আৰু যেনে তেনে কৰি মাটিয়ে বালিয়ে সেয়া কাপোৰ চাপোৰ পাই পেলাই শুই থাকোঁ। আৰু বৰষুণ আহিলে গোটেইখন তিতি থাকোঁ। কালি সেই পৰহি দিনা সেই হেৰিয়াত আঁঠুৱাৰ ওপৰত আৰু কম্বলকেইটা দি পেলাই এয়া তেনেকৈ শুই আছোঁ ল'ৰা ছোৱালীকেইটাক তিতিবৰ কাৰণে। 4 বছৰ পূৰ্বে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল কণমানি দুজনীৰ পিতৃ মাতৃৰ। তাৰ পাছৰ পৰাই আইতাকে দুই নাতিনীক কষ্টৰ মাজেৰে কৰিছে ডাঙৰ দীঘল। কলিয়াবৰৰ বাগৰি গাঁৱৰ মালতি গোৱালা নামৰ আইতাগৰাকীয়ে দিন হাজিৰা কৰি মনীষা আৰু সুনীতাক দিছে শিক্ষাৰ পোহৰ। অতি দৰিদ্ৰ পৰিয়ালটিয়ে আজি পৰ্যন্ত লাভ কৰা নাই এটি চৰকাৰী গৃহ। মাত্ৰ অৰুণোদয় আঁচনিৰ ধন লাভ কৰিছে যদিও চৰকাৰী বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে পৰিয়ালটি। এই দুৰ্ভগীয়া পৰিয়ালটিক সহায়ৰ প্ৰয়োজন এতিয়া কোনো সুহৃদয়বানৰ। দুৰ্ভগীয়া পৰিয়ালটিক সহায়ৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ স্থানীয় ৰাইজৰ। কলিয়াবৰৰ পৰা দীপাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। এটি উৰুখা পজাত আইতাৰ সৈতে নিঠৰুৱা দুই কণমানিৰ জীৱন সংগ্ৰাম। কলিয়াবৰৰ বাগৰীৰ পিতৃ মাতৃহাৰা নিঠৰুৱা কণমানি নাতিনী দুজনীক লৈ এটি জৰাজীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এইগৰাকী আইতাই। একমাহ ল'ৰাটো মৰা একমাহ হৈছে আৰু বোৱাৰীজনী ঢুকাইছে, তাৰপিছতহে আৰু তাৰ ল'ৰাটো আছিলে, ল'ৰাটোও ঢুকালে। এতিয়া কি কৰিম মই? জৰাজীৰ্ণ ঘৰটোত শুবলৈ নাই বিচনা। বৰষুণ আহিলেই ফুটা টিঙেৰে ঘৰৰ ভিতৰত পৰে বৰষুণৰ পানী। এসাঁজ খালে আনসাঁজ নোখোৱাকৈ পাৰ কৰিছে দুই কণমানি আৰু আইতাই। বিচনাও নাই, আৰু যেনে তেনে কৰি মাটিয়ে বালিয়ে সেয়া কাপোৰ চাপোৰ পাই পেলাই শুই থাকোঁ। আৰু বৰষুণ আহিলে গোটেইখন তিতি থাকোঁ। কালি সেই পৰহি দিনা সেই হেৰিয়াত আঁঠুৱাৰ ওপৰত আৰু কম্বলকেইটা দি পেলাই এয়া তেনেকৈ শুই আছোঁ ল'ৰা ছোৱালীকেইটাক তিতিবৰ কাৰণে। 4 বছৰ পূৰ্বে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল কণমানি দুজনীৰ পিতৃ মাতৃৰ। তাৰ পাছৰ পৰাই আইতাকে দুই নাতিনীক কষ্টৰ মাজেৰে কৰিছে ডাঙৰ দীঘল। কলিয়াবৰৰ বাগৰি গাঁৱৰ মালতি গোৱালা নামৰ আইতাগৰাকীয়ে দিন হাজিৰা কৰি মনীষা আৰু সুনীতাক দিছে শিক্ষাৰ পোহৰ। অতি দৰিদ্ৰ পৰিয়ালটিয়ে আজি পৰ্যন্ত লাভ কৰা নাই এটি চৰকাৰী গৃহ। মাত্ৰ অৰুণোদয় আঁচনিৰ ধন লাভ কৰিছে যদিও চৰকাৰী বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে পৰিয়ালটি। এই দুৰ্ভগীয়া পৰিয়ালটিক সহায়ৰ প্ৰয়োজন এতিয়া কোনো সুহৃদয়বানৰ। দুৰ্ভগীয়া পৰিয়ালটিক সহায়ৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ স্থানীয় ৰাইজৰ। কলিয়াবৰৰ পৰা দীপাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।